নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ শ্ৰম আৰু নিয়োগ মন্ত্ৰালয়ত খালী হোৱা 2759টা পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু যোগ্যতা কি কি লাগিব সেই সম্পৰ্কে আপোনালোকে চাই লওক। EPFOত খালী হৈছে 2759টা পদ। এই পদসমূহ হ'ল ছ'চিয়েল ছিকিউৰিটি এছিষ্টেণ্ট আৰু ষ্টেনোগ্ৰাফাৰ। ছ'চিয়েল ছিকিউৰিটি এছিষ্টেণ্টৰ বাবে আপুনি বেচেলৰ ডিগ্ৰী পাছ হ'লে আপুনি আবেদন কৰিব পাৰিব আৰু টাইপিং স্পীড আপোনাৰ 35 ৱৰ্ডছ পাৰ মিনিটছ ইন ইংলিছ আৰু 30 ৱৰ্ডছ পাৰ মিনিটছ ইন হিন্দী অন কম্পিউটাৰ, অৰ্থাৎ আপোনাৰ কম্পিউটাৰ চাৰ্টিফিকেট থাকিব লাগিব। টোটেল ভেকেঞ্চি চাওক 2674। এজ লিমিট হ'ল 18 to 27 আৰু স্কেল অফ পে' হ'ল 29,200 92,300। এতিয়া নেক্সট আহিলে পোষ্ট ষ্টেনোগ্ৰাফাৰৰ বাবে আপুনি 12 পাছ হ'লে আবেদন কৰিব পাৰিব আৰু কম্পিউটাৰ স্কিল আপোনাৰ লাগিব। লগতে ডিক্টেশ্যন চাওক 10 মিনিটছ এট দ্য ৰেট অফ 80 ৱৰ্ডছ পাৰ মিনিটছ আৰু ট্ৰেন্সক্ৰিপশ্যন হ'ল 50 মিনিটছ ইংলিছ 65 মিনিটছ হিন্দী অনলি অন কম্পিউটাৰ। ইয়াত আছে 185টা পদ আৰু 18 বছৰৰ পৰা 27 বছৰ হ'লে আপুনি আবেদন কৰিব পাৰিব। স্কেল অফ পে' হ'ল 25,500 টকাৰ পৰা 81,100 টকা। এতিয়া এই পদসমূহৰ বাবে যদি আপুনি আবেদন কৰিব খুজিছে তেতিয়াহ'লে আপোনালোকৰ SC, ST, PWBD, ফিমেল কেণ্ডিডেটছ, এক্স ছাৰ্ভিচমেন এইবিলাকৰ বাবে কোনো ধৰণৰ ফিজ নাই। লগতে অন্যান্য যিসকল কেটেগৰী আছে তেওঁলোকৰ ফিজ হ'ব 700 টকা। আৰু যদি আবেদন কৰিব খুজিছে তেতিয়াহ'লে আপোনালোকে www.epfindia.gov.in গৈ আপোনালোকে এপ্লাই কৰিব পাৰে। লগতে http recruitment.nta.nic.in গৈও এপ্লাই কৰিব পাৰে। এই পদসমূহৰ বাবে অনলাইন আৰম্ভ হৈছে 27/3/2023 তাৰিখৰ পৰা, অৰ্থাৎ 27 মাৰ্চৰ পৰা অনলাইন হৈছে আৰু লাষ্ট ডেট হ'ল 26/4/2023 26/4/2023 তাৰিখলৈকে লাষ্ট ডেট আছে। প্ৰায় এমাহ সময় দিয়া হৈছে, গতিকে আপোনালোকে যদি ইচ্ছা কৰে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰে। আজি ভিডিঅ'টোত আমি এইখিনি তথ্য আপোনালোকৰ বাবে দিছোঁ আৰু এই ন'টিফিকেশ্যনখন ডেছক্ৰিপশ্যন বক্সত দি লিংকত গৈ আপোনালোকে সম্পূৰ্ণ ন'টিফিকেশ্যনখন পঢ়ি চাব পাৰে। আজিলৈ ইমানেই, ধন্যবাদ।